নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলে ভালে কুশলে আছে। আজি মই আপোনালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকৰ মাজত এগৰাকী বিশিষ্ট ব্যক্তিক চিনাকি কৰি দিব ওলাইছোঁ। পৌৰাণিক কলাশিল্পবিলাক প্ৰায় আমাৰ সমাজত লুপ্তই হৈ গৈছে। তো এনেকুৱা এই কলাশিল্পবিলাক তথাপিও কিছুমান ব্যক্তিয়ে এই সমাজত জীয়াই ৰাখিছে। তো তেখেতেনো কেনেকৈ কিদৰে এই সমাজত এই আমাৰ পৌৰাণিক কলাশিল্পবিলাক জীয়াই ৰাখিছে, আহকচোন বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। নমস্কাৰ খুৰা, মই আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনাৰ পৰিচয়টো এবাৰ মোৰ বন্ধু বান্ধৱীসকলৰ আগত দাঙি ধৰকচোন। নমস্কাৰ, মই কৃষ্ণনগৰ বাসিন্দা হয়। মোৰ নাম অভয়চন্দ্ৰ নাথ। হয়, আপোনাৰ বয়সটো কিমান হৈছে খুৰা? মোৰ 90 বছৰ। 90 বছৰ হৈছে? হয়। তো এই আপুনি এই যে কলাশিল্পবিলাক যে জীয়াই ৰাখিছে, আপুনি যে বাবে কাম কৰে, তো কেতিয়াৰ পৰা এইটো কাম কৰি আছিলে খুৰা? মই এইটো এল পি স্কুলত থকাৰ পৰা মাষ্টৰে শিকাইছিল। হয়, তেতিয়াৰ পৰা মই আজিলৈকে কৰি আছোঁ। ইমান বছৰ কৰি আছে? কৰি আছে। আপুনি কি কি বনাইনো? মই জাকৈ, খালৈ, পাচি, খৰাহী আৰু বিচনী, চাৰু চব বনাই। দোকানত বিক্ৰী কৰেনে নে কি আপোনাৰ নিজে এজন এজন কাষ্টমাৰ আহেনে নে দোকান হিচাপত? দোকানতো দিওঁ আৰু ঘৰতো কাষ্টমাৰ আহে। ঘৰতো কাষ্টমাৰ আহে, মানে দোকানীবিলাকে আপোনাৰ পৰা লৈ যায়? লৈ যায়। অঁ অঁ, এনে কি মানে এদিনত আপুনি এখন ডলা মানে বনাব পাৰে নে কি? নাই, নোৱাৰে। কি কেইদিন লাগে এখন ডলা বনাওঁতে? দুদিন লাগি যায়। ডলা কুলা চব বনায় ন? অঁ, তো এই বাঁহটো মানে কিনি আনি আপুনি কেনেকৈ কি কৰে আগতে, কি প্ৰথমতে কেন পদ্ধতিটো কৈ দিয়কচোন আমাৰ বন্ধু বান্ধৱীসকলে যাতে জানে। নৱপ্ৰজন্মইতো এইবিলাক মানে দেখিবই নোপোৱা হৈছে, কিন্তু আপুনি যে এইখিনি যে বজাই ৰাখিছে তাৰে কাৰণে মই অন্তৰেৰে আপোনাক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এনেকৈ যাতে আৰু আপুনি দীৰ্ঘায়ু হওক, এনেকৈ যাতে সদায় মানে আমাৰ এই বস্তুবিলাক কলাশিল্পবিলাক যাতে জীয়াই ৰাখিব পাৰোঁ। তো খুৰা, আপুনি এবাৰ কৈ দিয়কচোন মানে কেনেকুৱা পদ্ধতিৰে আপুনি মানে এনেকৈ বনায় মানে বস্তুবিলাক? শুকান বাঁহ হ'লে মই ভিজাই থৈ দিওঁ, আৰু কেঁচা বাঁহ হ'লে ভিজাব নালাগে, সেইটো কেঁচা কেঁচা পাৰে। হয় হয়, মানে সেইটো কেইদিনমান মানে পানীত তিয়াই থৈ দিব লাগে? দুদিন পিছত, বনোৱাৰ পিছত শুকাই দিওঁ। শুকাই দিব লাগে। হয়, মোক ইমানখিনি জ্ঞান দিছে বা মোৰ লগতে বন্ধু বান্ধৱীসকলেও অকণমান হ'লেও মানে গম পাইছে। তো মই বন্ধু বান্ধৱীসকলৰ আগত আপুনি অকণমান দেখাই দিব পাৰিব নেকি কেনেকৈ বনায় কি বনায়? এতিয়াতো বনাই আছে মই বাৰু দেখিছোঁৱে, কিন্তু মই আপোনাৰ মানে আৰু এবাৰ মোৰ বন্ধু বান্ধৱীসকলৰ আগত এবাৰ দেখাই দিয়ক। এনেকৈ খুৰা কাটি ল'ব লাগে, চাচি ল'ব লাগিব। এই ক্ষুদ্ৰ ব্যৱসায়টো কৰি আছে, এইটো আপুনি কাৰোবাৰ পৰা সহায় পাইছেনে কেতিয়াবা নে নিজে কৰি আছে? মই নিজে কৰি আছোঁ। অঁ, বাচা নিজে কিনি আনে? নিজে কিনি আনে। অঁ, আপুনি যে ইমানখিনি ইমান বয়সতো যে এখেতে এইটো বজাই ৰাখিছে, ভাল লাগিছে। এইটো এনেকৈ ঝাৰু বনায় ন? বন্ধু বান্ধৱীসকল, আপোনালোকক যদি কাৰোবাক যদি এনেকৈ ঝাৰু, কুলা, ডালা, বিচনী, যি বস্তুৱে নহওক আপোনালোকক যদি লাগে এবাৰ কমেণ্ট কৰি জনাব, আৰু মই তেখেতে কি কি বনাইছে তেতিয়াহ'লে মই দেখাই আছোঁ, অকণমান দেৰিকৈ দেখাই আছোঁ। এতিয়া ঝাৰু বনাব কেনেকৈ দেখাই দিয়ক। এনেকৈ মানে ঝাৰু পাতৰ এনেকৈ কাটি লৈ কেনেকৈ কি কৰিব লাগিব দেখাই দিয়কচোন এবাৰ। বাঁহৰ ঝাৰু আপোনালোকে এখেতৰ পৰা ল'লে 20 টকা কৰি পাব, কিন্তু দোকানত বেছিকৈ লয় ন? তো আহিব, আমাৰ কৃষ্ণনগৰ লক্ষী মন্দিৰৰ ওচৰতে থাকে তেখেতে। আৰু কি ক'ত কিন্তু কি দাম মই কৈ আছোঁ বাৰু। এনেকৈ আপোনাৰ ঝাৰু, ধুনীয়া ধুনীয়া ঝাৰু, ডাঙৰ ডাঙৰে ঝাৰু চাই লওক এনেকৈ। ঠিক আছে, এতিয়া এইটো অকণমান ডালাটো বনাই দেখাই দিয়কচোন কেনেকৈ বনায় ডালাটো। এইটো ডালা বনাব ন? দেখাই দিয়কচোন অকণমান ডালাটো কেনেকৈ বনায় মই খুৰাৰ পৰা জানিব বিচাৰিম। জানিব বিচাৰিম মানে কি, আপোনালোককো দেখাব বিচাৰিছোঁ, নৱপ্ৰজন্মইতো এইবিলাক দেখাই নাই। তো কেনেকৈ কি কৰে ময়ো দেখিয়ে পোৱা নাছিলোঁ, ময়ো অকণমান আপোনালোকৰ জৰিয়তে ময়ো অকণমান চাই লওঁ ন।
ঘর ঘর সুমাই সুমাই দিব লাগে ন? ওকে, মানে এফালে সুমাই এটা ঘর এনেকে উলাই দিব লাগে ন? ওকে, এনেকে গোটেখিনি বনাই লব লাগিব। এনেকে বনাই যাই থাকিব। এটা কেনেকে বনাইছে মই এখিনি এখন ডালা দেখাই আছো আপোনালোকৰ মাজত। এনেকুৱা এনেকুৱা ডালা পাব, ধুনীয়া বনাইছে, আপোনালোকে চাই লওক। ডাঙৰ ডাঙৰ ডালা বনাইছে এনেকে। আৰু খুড়া মই এটা কথা জানিব বিচাৰিম, এই এই যে আপোনাৰ এইখিনি বনালে ন, এইখিনি মানে কি কৰে, এই এইটো কি কয়, এই এই বাউ বুলি কয়, এইটো বাউ বুলি কয়। ওকে, এইটো এই আৰু এই প্লাষ্টিকটো কিনিব লাগে ন? কিনিব লাগে। অঁ, এই প্লাষ্টিকটো দি গাঁঠি মাৰিলে মানে ওলাই নাযায়। গুণাও দিছে আপুনি, ঠিক আছে, এইটো মাজে মাজে গুণাও দিছে, জব্দ হৈছে বাৰু, ভালেই হৈছে। এখন ডালাত আপুনি কিমান টকা লয়? এইটো ডাঙৰবিলাক 150 টকা লয়। ওকে, আৰু সৰুবিলাক হ'ল 130 টকা। 130 টকা কৰি লয়। আৰু কুলাবিলাকৰ দাম কিমান? কুলাবিলাকো ভাল লাগিল আপোনাৰ পৰা বহুতখিনি কথা জানিলো। বন্ধু বান্ধৱী সকলকো মানে জনাৰ কাৰণে চেষ্টা কৰিছো। এইখন চাঙলি কয় ন খুড়া? এই চাঙলিখনৰ কিমান লয়? চাঙলিখন 70 টকা লয়। 70 টকা মানে ধানবিলাক চালিলে, এইটো দি চালে ন, এই কি কয় এনেকে কৰে যে, ময়ো নাজানো, আপোনালোককো এতিয়া কৈছোঁ, এনে গাঁৱত যাওঁতে দেখিছিলোঁ বাৰু, কিন্তু বহুত বছৰ হ'ল আমি মই সেই কৰাই নাই, তো সেইকাৰণে কৈছোঁ, দেখাইছোঁ। আপোনালোকে কেনে পালে ভিডিঅ'টো জনাব। আৰু খুড়া আপুনিতো দিনটোত ৰাতিপুৱাৰ পৰা কেইটাৰ পৰা এনেকুৱা কৰি থাকে কামখিনি? মই 5টা কেতিয়াবা দেৰি হয়, 6টা বাজি যায়। 6টাৰ পৰা কাম এনেকৈ কৰিয়ে থাকে একদম কণ্টিনিউ? গধূলিলৈকে। গধূলিলৈকে, অঁ, মানে আপোনাৰ এইটো নিচা হৈ গ'ল ন, কৰোঁতে কৰোঁতে এইটো আপোনাৰ নিচা হৈ গ'ল। আৰু মই এনেই থাকিব নোৱাৰোঁ, এনেই থাকিব নোৱাৰে, হয় হয়, ভালে কৰিছে, বেমাৰ হৈ যাব, হয় হয়, এই বয়সতো যে এখেতে ইমান ব্যস্ততা বা কাম কৰি থাকে, মানে নিজক মানে টাইমটো খটুৱাই, নিজৰ টাইমটো এনে নষ্ট নকৰি যে কিবা এটা কামত জড়িত হৈ আছে, তো ভাল লাগিছে। এনেকৈ বেকা কৰি দিব লাগিব ন? অ'কে অ'কে অ'কে, খুড়া মই শেষত আৰু এটা মানে প্ৰশ্ন কৰিব ওলাইছোঁ। আপুনি এই ভিডিঅ'টোৰ, মোৰ ভিডিঅ'টোৰ জৰিয়তে আপুনি ন প্ৰজন্মক আপুনি কি মেছেজ দিব বিচাৰে এবাৰ মোৰ ভিডিঅ'টোৰ জৰিয়তে বন্ধু বান্ধৱীসকলৰ আগত কওকচোন? মই ইয়াকে ক'ব খুজিছোঁ যে ভৱিষ্যতলৈকে ল'ৰা ছোৱালীবিলাকে যাতে এই কামটো যাতে শিকি লয়, আগবাঢ়ি যায়, মই তাকে কামনা কৰোঁ। হয় মোৰ এই ভিডিঅ'টোৰ জৰিয়তে, মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি জনাব। যদি আপোনালোকৰ এই ভিডিঅ'টো চাই অকণমান হ'লেও উপকৃত হোৱা বুলি ভাবিছে তেতিয়াহ'লে মোক লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মোৰ এই ভিডিঅ'টোৰ জৰিয়তে মই নৱপ্ৰজন্মক কিদৰে মানে অকণমান উৎসাহিত কৰিব পাৰোঁ বা অকণমান শিক্ষা এটা দিব পাৰোঁ, সেইকাৰণে মই আপোনালোকক এই ভিডিঅ'টোৰ মই এখেতক লৈ আহিছিলোঁ। তো মোৰ এই ভিডিঅ'টো চাই কেনে পাইছে এবাৰ কমেণ্ট কৰি জনাব, নাপাহৰিব দেই। তো আজি মই এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম, আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ, সকলোৱে ভালে কুশলে থাকক, নমস্কাৰ।